নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? সকলোৰে ভালনে? আজি এটা নতুন ভিডিঅ'ৰ সৈতে মই বাস্তৱে আপোনালোকৰ ওচৰত উপস্থিত হৈছোহি আৰু আপোনালোকক আজি মই মোবাইলৰ চিষ্টেম লঞ্চাৰৰ ওপৰত অলপ এটা ভিডিঅ' বনাই ক'বলৈ আগবাঢ়িছোঁ। আৰু চিষ্টেম লঞ্চাৰটো সকলোৰে মোবাইলত থাকে। আমি বহুতে জানো চিষ্টেম লঞ্চাৰৰ বিষয়ে আৰু কিছুমানে নাজানো হয়তো। আৰু চিষ্টেম লঞ্চাৰ সকলোৰে মোবাইলত বেলেগ বেলেগ ধৰণৰ থাকে আৰু এনেকুৱা এটা চিষ্টেম লঞ্চাৰৰ বিষয়ে আপোনালোকক ক'বলৈ আজি মই আগবাঢ়ি আহিছোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পায়, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, তলত কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নকৰিব। ছাবস্ক্ৰাইব বটনটো দবাই ওচৰত থকা বেল নটিফিকেশ্যনটো দবাই তাত অল কৰি ল'ব। তেতিয়া পৰৱৰ্তী ভিডিঅ'সমূহ আপোনালোকে মই দিয়া সকলো ভিডিঅ' নটিফিকেশ্যন পাবলৈ সক্ষম হ'ব। ঠিক আছে, তেতিয়াহ'লে এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক চিষ্টেম লঞ্চাৰৰ বিষয়ে ক'ম বুলি আজি আৰম্ভ কৰিছিলোঁ আৰু এতিয়া মই চিষ্টেম লঞ্চাৰ মানে POCO চিষ্টেম লঞ্চাৰ বিষয়ে আপোনালোকক ক'বলৈ আৰম্ভ কৰিম। বলকচোন আমি এতিয়া মোবাইলৰ স্ক্ৰীনলৈকে যাওঁ। এতিয়া আমি মোবাইলৰ হোম স্ক্ৰীনত আছোঁ। এতিয়া আমি প্লে ষ্ট'ৰটো খুলি ল'ম। তাৰ চাৰ্চ বাৰত গৈ POCO LAUNCHER POCO লঞ্চাৰ বুলি মাৰি চাৰ্চ কৰি দিম। আৰু প্ৰথমতে POCO লঞ্চাৰ আহি গৈছে। এতিয়া আমি ইয়াত ইনষ্টলটো দবাই দিম। ইনষ্টল হ'ব ধৰিছে। 11.75 MBৰ হয়, বেছি ডাঙৰ এপো নহয়, সেইকাৰণে ভাল হ'ব। আৰু ইয়াতে ডাৰ্ক থিম আছে, লাইটনিং চাৰ্জ আছে, কাষ্টমাইজ এভৰিথিং, বহুতখিনি কৰিব পাৰে। আপোনালোকে এপটো ইনষ্টল কৰিলে সকলোখিনি চাব পাৰিব। বঢ়িয়া লঞ্চাৰ, যিটো ডিফল্ট লঞ্চাৰ আছে তাতকৈ বহুখিনি ভাল লঞ্চাৰ। বৰ্তমান এইটো ইনষ্টলিং হৈ আছে, 64% হ'ল। নেটটো অলপ শ্ল' সেইকাৰণে অলপ লাহে হৈছে বস্তুটো, তথাপিও ঠিকে আছে আৰু মোটামুটি ভালেই হয়। এতিয়া 94% ইনষ্টলিং হৈ আছে। অলপ সময়ৰ পিছতে এতিয়া এইটো আৰম্ভ হৈ যাব। ইনষ্টলিং হৈছে। ডাইৰেক্ট অ'পেন হৈ গৈছে, স্কেনিং হৈ আছে। এতিয়া মোবাইলত যেতিয়া কিবা এটা এপ ইনষ্টল কৰা এটা স্কেনিং হয় আৰু এতিয়া POCO লঞ্চাৰটো আহি গ'ল। এতিয়া অ'পেন মাৰি দিব লাগিব। অ'পেনটো মাৰি দিয়ালৈ দেখিছেনে POCO লঞ্চাৰ প্ৰথম ইণ্টাৰফেচটো আহিছে। এতিয়া চিলেক্ট ৱালপেপাৰ আহিছে প্ৰথম অপশ্যনটো। যদি আমি ৰিকমেণ্ডেড ৱালপেপাৰ লগাব বিচাৰোঁ, তাৰ ৰিকমেণ্ডেডটো আছেই বৰ্তমান। আৰু যদি আমি বৰ্তমান যিখন ৱালপেপাৰ আমি ব্যৱহাৰ কৰি আছোঁ সেইখন ৱালপেপাৰ আমি লগাব বিচাৰোঁ, তেতিয়া কাৰেণ্ট ৱালপেপাৰটো দি পেলাই এইটো এলাউ কৰিব লাগিব, এপ্লাই কৰি দিব লাগিব। টাৰ্ম অফ ছাৰ্ভিচ, বিফৰ ইউজিং POCO লঞ্চাৰ ইউ মাষ্ট ৰিড এণ্ড এগ্ৰি টু আৱাৰ প্ৰাইভেচি পলিচি এণ্ড ইউজাৰ এগ্ৰিমেণ্ট। ঠিক আছে, এইবিলাক আহে বাৰু, এইবিলাক এগ্ৰি কৰি দিছোঁ। এতিয়া লোড হৈ আছে, আহি গ'ল POCO লঞ্চাৰ। এতিয়া এইটো কি নটিফিকেশ্যন আহিছে, ছেট POCO এজ ইয়ৰ ডিফল্ট লঞ্চাৰ টু ডিস্কভাৰ মোৰ ফিচাৰ্ছ এণ্ড পাৰ্চনালাইজ ছাৰ্ভিচেছ। এইটো অ'কে কৰি দিব লাগিব। অ'কে কৰি দিয়াৰ লগে লগে ইয়াত আহিছে চিলেক্ট এ হোম এপ। হোম এপটো আপুনি কিহত বিচাৰে? POCO লঞ্চাৰ আমি বিচাৰোঁ, বৰ্তমান POCO লঞ্চাৰ কৰি দিলোঁ। POCO লঞ্চাৰ কৰি দিয়াৰ লগে লগে POCO লঞ্চাৰ ইণ্টাৰফেচটো আমাৰ ওচৰত এতিয়া মুকলি হৈ গ'ল। এইটো মুকলি হৈ গ'ল, দেখিছেনে বাৰু?
আৰু ইয়াত এপ ড্ৰয়াৰ এটা নতুনকৈ ক্ৰিয়েট হৈ গ'ল। MI লঞ্চাৰটো বাৰু এটা এপ ড্ৰয়াৰ আছে, কিন্তু তাতকৈ এইটো বহুখিনি ভাল। ইয়াতে বহুত বেলেগ বেলেগ ধৰণৰ সুবিধা আছে। কিমান ফাষ্ট দেখিছেনে বাৰু? ইণ্টাৰফেচটো কিমান ফাষ্ট হয়। আৰু এপ ড্ৰয়াৰটো ব্যৱহাৰ কৰিবলৈ বহুত ভাল। ইয়াতে কমিউনিকেশ্যন, এণ্টাৰটেইনমেণ্ট এনেকুৱা ধৰণৰ এপবিলাক কেটেগৰাইজ হৈ পেলাই থাকে। সেইখিনি গোটেইখিনি এপ ঠিক আছে বাৰু। নিশ্চয় আজি যিখিনি মই ভিডিঅ'টোত আপোনালোকক ক'বলৈ বিচাৰিলোঁ সেইখিনি আপোনালোকে ভাল পাইছে। আৰু যদিহে ভাল পাইছে আপোনালোকে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু তলত কমেণ্ট কৰিবলৈ নেপাহৰিব কেনেকুৱা পাইছে ভিডিঅ'টো। আৰু নেক্সট ভিডিঅ' আপোনালোক কেনেকুৱা লাগে সেইখিনি মোক জনাব। আৰু ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব। ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই তাত অল নটিফিকেশ্যন কৰি ল'ব। আৰু এটা কথা, আজি ভিডিঅ'টো মই যোনখিনি মানুহে বৰ্তমান এইটো বিষয়ে নাজানে বা POCO ছিষ্টেম লঞ্চাৰৰ বিষয়ে নাজানে, সেইটো ছিষ্টেম লঞ্চাৰ কেনেকৈ ইনষ্টল কৰিব লাগে সেইখিনি দেখুৱাই দিলোঁ। আৰু যদি আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত ইয়াৰ স্পেচিফিকেশ্যনখিনি কেনেকুৱাকৈ এইটো চলাব পাৰি বা কি কি ইয়াৰ সুবিধাবিলাক আছে সেইবিলাক আপোনালোকক ক'বলগীয়া হয়, তেতিয়া আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব। আৰু বৰ্তমান বহুতে এইটো কথা জানে যে POCO ছিষ্টেম লঞ্চাৰ এটা আছে। এইটো গুগল প্লে ষ্টৰতে পোৱা যায়। আৰু এইটো কেনেকৈ ডাউনলোড কৰি ইনষ্টল কৰি ব্যৱহাৰ কৰিব পাৰি মোবাইলত, সেইখিনি আপোনালোক আজি দেখুৱালোঁ। ঠিক আছে, আজিলৈ ইমানতে এৰিছোঁ। জয় আই অসম।